কোটি কোটি টকার আসনিত কমিশন রাজ, দুর্নীতির পোহার মেলা পঞ্চায়েত সভানেত্রীর বিরুদ্ধে অনাস্থা। দুর্নীতি মুক্ত অসমৰ শ্লোগান অহাৰ। দুর্নীতি মুক্ত অসম গঢ়াৰ শ্লোগান দিয়া বিজেপি চৰকাৰৰ ছত্ৰছায়াত দুর্নীতির পোহাৰ মেলা বিজেপি দলৰ পঞ্চায়েত সভানেত্রীর বিৰুদ্ধে জাঙৰ খাই উঠিছে বিজেপি দলৰ ৱাৰ্ড সদস্যসকল। মেম্বারখিনির উপর তাদের খুব গুরুত্ব নিদিয়ে, কামর সময়তে কোনো গুরুত্ব মানে সহকার নলয়, আমার একটু আমার মেম্বারখিনি লগত আলোচনা নকরাকি তাদের নিজের ইচ্ছা সিদ্ধান্ত লয় যিকোনো কামত। তার অথচ আর কিছুক্ষণ কাম কিছুজন নিশ্চয় ইচ্ছা করব বিচার, সেইটার কারণে আমি তাদের উপর অনুষ্ঠান নিব বিচার। কিমান জনে আনিছে অনুষ্ঠান? আমার দশজনের ভিতর আটজনে অনুষ্ঠান আনিছো। পয়সা পাতি লওয়া বলে কথা ওলাইছে হয় নাকি? পয়সা পাতি মানে ধর কামর বিনিময় তখেতে যদি পার্সেন্টেজটা বিচারে আমার কামত, যিকোনো কামতে তখেতে ধর 5 লাখ টাকা কাম হলেও তখেতে পার্সেন্টেজ বিচারে, 10% বিচারে, 20 লাখ হলেও 10% বিচারে কামর ক্ষেত্রে। এটা কেবা আপনার অনুষ্ঠান হয় এতালে? আমার তিনবার একটা অনুষ্ঠান হয়, আগ্রহী বা তিনবার। এখন নামটো কি? এখন নামটো কিঙ্কি মরান। বিধায়কক জানাইছে নাকি? বিধায়কক আমি তেখেতক আমি জানোৱা মানে হৈছে বিধায়কক আপুনি অৱগত কৰিব লাগিব, তেখেত জনাব লাগিব, সেইফালৰ পৰা আমি জনাইছোঁ তেখেতক। বিধায়কে কিবা জোৰ দিছে নেকি অনুষ্ঠানত? নাই, তেখেতে আমাৰ জোৰ দিয়া নাই। আমাৰ মেম্বাৰ অনুষ্ঠানতো হৈছে আমাৰ মেম্বাৰখিনিৰ ওপৰত কথা, মেম্বাৰকেইজনৰ ওপৰত সিদ্ধান্ত লওঁ যে অনুষ্ঠান কেনে আনিবলৈ, আমি সেই চবত বিধায়কক জনাইছোঁ। ৰাইজৰ মতামত লৈ ৰাইজৰ বিচাৰিছে কিছুমান কাম সুখী নহয় তেখেতৰ ওপৰত। তিনিচুকীয়া জিলাৰ বৰহাপজান গাঁও পঞ্চায়তৰ সভানেত্ৰী পিংকি মৰাণৰ বিৰুদ্ধে চৰকাৰী আঁচনিৰ নামত কমিশ্যন ৰাজ চলোৱা আৰু স্বজন দুখনৰ গুৰুতৰ অভিযোগ আনি পঞ্চায়তৰ ৱাৰ্ড সদস্যসকলে অনাস্থা প্ৰস্তাৱ অনাৰ দৰে এক ঘটনা ঘটিছে। ৱাৰ্ড সদস্যসকলে উল্লেখ কৰা অনুযায়ী পঞ্চায়ত সভানেত্ৰী পিংকি মৰাণে পঞ্চায়তলৈ অহা চৰকাৰী আঁচনি ৰূপায়ণ কৰিবলৈ দুজন পৰিমাণৰ কমিশ্যন ৰাজ চলাই আহিছে। ইয়াৰ উপৰি পঞ্চায়তৰ ঠিকা ঠুকলিৰ কামসমূহ নিজৰ সম্বন্ধীয় বা ঘনিষ্ঠ লোকক প্ৰদান কৰি আহিছে, যাৰ ফলশ্ৰুতিত পঞ্চায়তটোৰ 8গৰাকী ৱাৰ্ড সদস্য সদস্যাই সভানেত্ৰীগৰাকীৰ প্ৰতি ক্ষুণ্ণ হৈ অনাস্থা প্ৰস্তাৱ অনাৰ দৰে কঠোৰ সিদ্ধান্ত ল'বলৈ বাধ্য হৈছে। এটা প্ৰশ্ন হৈছে, দুৰ্নীতিমুক্ত অসম গঢ়াৰ কথা কোৱা বিজেপি চৰকাৰে দুৰ্নীতিৰ অভিযোগত অভিযুক্ত পঞ্চায়ত সভানেত্ৰীগৰাকীৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিবনে? বিজেপি দলৰ কোৱা হেতুকে পঞ্চায়ত সভানেত্ৰীগৰাকীক ৰক্ষণাবেক্ষণ দিব। পৰৱৰ্তী সময়ত এয়া হ'ব লক্ষণীয় বিষয়। বৰহাজান গাঁও পঞ্চায়তৰ সভানেত্ৰী পিংকি মৰাণ ডাঙৰীয়ানীৰ ওপৰত আমি অনাস্থা আনিছোঁ, ৱাৰ্ড সদস্যসকলে আমি আঠজনে। তেওঁ যিহেতু পঞ্চায়তৰ যিবিলাক ফাণ্ড আহে কোটি কোটি টকা, তেওঁ নিজে নিজৰ মই মতালিৰ বাবে তেওঁ কামবোৰ কৰিব বিচাৰে, প্ৰতিটো কামত তেওঁ নিজেই থাকে আৰু প্ৰতিটো কামত তেওঁ নিজেই মানে এটা পাৰ্চেণ্টেজ বিচাৰে, আৰু যিখিনি কামত তেওঁ দুৰ্নীতি কৰিছে সেইখিনি আমি তথ্য সহকাৰে আমি দিছোঁ আৰু কাগজখন আমি অলৰেডি পঠিয়াইছোঁ বি ডি অ' ছাৰক আৰু তাৰপিছত ওপৰলৈকে আমি দিছোঁ। গতিকে তেওঁ অনাস্থা অনাটো আমি আমি ৱাৰ্ড সদস্য সদস্যসকলে আমি নিজেই সিদ্ধান্ত লৈ কৰিছোঁ আৰু কিছুমান ৰাইজেও বিচাৰিছে তেওঁ এনেকুৱা দুৰ্নীতি কৰাৰ কাৰণে যে এনেকুৱা এগৰাকী প্ৰেচিডেণ্ট আমাক নেলাগে বুলি পেলাই, সেইকাৰণে আমি অনাস্থা আনিছোঁ। য'ত নেকি আমাৰ কিছুমান ধৰ মোৰ এটা ৰাস্তা 100 মিটাৰ বনাব লাগে, তাক লাগে 5 লাখ টকা, তাত দিব আমাৰ 4 লাখ টকা দিব বিচাৰে, কিন্তু তেখেতে যিটো কাম কৰিব বিচাৰে তাত যদি লাগে যদি 10 লাখ খৰচ হয় তাত 11 লাখ টকাও বিচাৰে, তেনে ক্ষেত্ৰত আমি অলপ বেয়া পাওঁ। আমাৰ মেম্বাৰসকলেও তেখেতৰ ওপৰত মানে সেইটো কাৰণেও বহুতখিনি আক্ৰোশ আছে, কাৰণ আমাৰ এতিয়া ধৰক 4 লাখ টকাত এটা 100 মিটাৰ ৰাস্তা কেতিয়াও নহয়গৈ, সেইফালে ৰাইজৰ পৰা আমি শুনিব বিচাৰোঁ, সেইটো কাৰণে মই অনাস্থাটো আনিছোঁ। মাকুমৰ পৰা ৰাতুল ডেকা, ৰিপৰ্ট অসম টুডে।